পৃথিৱীখন কিমান ধুনীয়া। আজি এই অসুৰ শক্তিয়ে পৃথিৱীখন এৰি যাবলৈ বাধ্য কৰিছে। কিমান যে ধুনীয়া পৃথিৱী এইখন। প্ৰথম কুকুৰাই দাঁত দিলে, আকাশত ভেলা বগা বৰণে ঢাকিছে। কোনোবাই দিব্যমণি পোহৰৰে এই সেন্দুৰীয়া আলিটো পোহৰাই তুলিছে। এই মাটিটো মণিৰাম দেৱান গ'ল, পিয়লি ফুকনো গ'ল, আৰু আজি আজি ময়ো যাম এই বাটেদি। এদিন মুক্তিৰ শেৱালি আলিদি সকলোৱে যাম। পৃথিৱী শেষ নহয় মানে গৈ থাকিব, গৈ থাকিব, গৈয়ে থাকিব। মোৰ সময় হ'ল মানে। তাতো কেতিয়াও কেতিয়াবা যে কৰিম, সেই শেষ ৰাতিপুৱাটো স্নান আদি নকৰাকে মোৰ জানো তীৰ্থযাত্ৰা পূৰ্ণ হ'ব। ৰবা ৰবা, তোমালোকে এয়া কি কৰিছা? নিজকে দোষাৰোপ নকৰিবা, কোনেও কাকো মাৰিব নোৱাৰে। জন্ম মৃত্যু গৰাকী সৰ্বশক্তিশালী ভগৱানহে। সেয়ে মানুহ নিমিত্ত মাত্ৰ, আত্ম অবিনাশী অজৰ, সেই দেহৰহে মৰণ আছে। তোমালোকৰ ওপৰত মোৰ কোনো অভিযোগ নাই, তোমালোক হ'ল মোৰ মুক্তিপথৰ দেৱদূত। এই শেষ ৰাতিপুৱাটো তোমালোকে মোৰ বাবে কৰিবই কিবা, তথাপি কৈছা যেতিয়া এই গীতাখন তোমালোকৰ হাতত দিলো, আৰু কোনোবা যদি এই মুক্তি পথৰ চেললৈ আহে তেনেহলে তাক কবা মৃত্যুৰ প্ৰতিধ্বনিয়ে এই কুশলক শংকিত কৰিব পৰা নাছিলে, দেশৰ কাৰণে জীৱন দান দিয়াত সেই গীতাখনে আনি দিছিল গভীৰ আত্মপ্ৰত্য। আৰু এইটো কবা মহাত্মা গান্ধীৰ অহিংসাৰ অনুগামী নীতি হয়, মই এই বিখ্যাতক কাৰ্যত মই লিপ্ত হোৱা নাছিলো। আজি মোৰ বাবে যি অন্যায় আছে তাত তুমি ন্যায় হত্যা কৰা হৈছে। মই নিজেই মানুহ হয়, মানুহৰ গ্ৰাসৰ পৰা বাচিবৰ কাৰণে পৰম পুৰুষৰ আশ্ৰয় ল'ব লগা হ'ল। মইহে জানো মোৰ লগত কি হৈছে। অন্যায় নকৰাটো আজি মোৰ বাবে যি শাস্তি ব্যৱস্থা চলিছে সেয়া অন্যায় হৈছে। মোৰ সময় হ'ল ন, ব'লা। ৰাইজ, সাম্ৰাজ্যবাদী ব্ৰিটিছৰ হাতৰ পৰা আজি দেশ মাতৃক উদ্ধাৰ কৰিবৰ কাৰণে যি সংগ্ৰাম চলিছে সেই সংগ্ৰাম অনিৰুদ্ধ গতিত চলি থাকিব। আপোনালোক ঘটি নাযাব ৰাইজ, সিহঁত আৰু সৰদিন থাকিব নোৱাৰে। তেজে তেজে মুক্তিযুদ্ধ আৰম্ভ হৈছে। গাঁৱে ভূমে নগৰে চহৰে এই মুক্তিৰ বাবে যে এবন্তি জ্বলাইছে, এই বন্তি বৰপেটা পাঁচশ হৈছে দীপশিখাৰ দৰে এই দীপশিখাও জ্বলি থাকিব। আৰু কোনোবা যদি এই দীপশিখা নুমাবলৈ বিচাৰে, আপোনালোকে এই দীপশিখা নুমাবলৈ নিদিব ৰাইজ, নুমাবলৈ নিদিব। মই কুশল কৰি গৈছো। পূব আকাশত ধপধপ দিছে ৰাইজ, আৰু অলপ পিছতে সোণালী দুৱাৰ খুলি মুক্তিৰ সূৰ্যোদয় হ'ব। মোৰ মন্ত্ৰী কৈছে আমাৰ এই ভাৰতবৰ্ষৰ আকাশতো মুক্তিৰ সূৰ্যোদয় হ'বলৈ বেছি পৰ নাই। মোৰ শেষ আশা এই যে প্ৰতিটো সন্তান সেই মুঠি অন্ন, সেই এখন বস্ত্ৰ আৰু এখন বাসগৃহ, যাতে কাৰো অভাৱ নহয়, যাতে সকলোৱে কাম পায়। ৰাইজ, সজানিতে যদি মই কিবা ভুল কৰিছো, কিবা দায়িত্ব কৰিছো, এই অভাজনক খৰজোৰে ক্ষমা কৰি দিব ৰাইজ, ক্ষমা কৰি দিব। নিজগুণে মৰিগুণ কৰক ৰাইজ, নিজগুণে মৰিগুণ কৰক। বন্দে মাতৰম। মই মৰণক স্মৰণ কৰি এই আকাশখনলৈ চাই চাই গান গান কিন্তু মোৰ সজাত।
সুইটি কি বল রাইস মুড় কমাই বল